Hello everyone. I hope you all are doing good. নমস্কাৰ। তোমালোকৰ বহুতেই চাগে এতিয়ালে বিভিন্ন ধৰণৰ কম্পিউটাৰ কোৰ্সত এডমিশন লৈছা, জয়েন কৰিছা কম্পিউটাৰ শিকিম বুলি। আৰু বহুতেই চাগে এতিয়ালৈকে লোৱা নাই আৰু ভাবি আছে যে মই কি কৰোঁ, কি শিকোঁ, কম্পিউটাৰত মই কি শিকিম, কি কৰিব লাগিব, মই কোনখন ইনষ্টিটিউটত যাম, শিকিম, কি বা শিকাব, মোৰ বা কেনেকুৱা লাভ হ'বনে নহয় ইত্যাদিবোৰ প্ৰশ্ন চাগে বহুতৰে মনত উদয় হৈছে। গতিকে আজি আমি সেই প্ৰশ্নবোৰ খণ্ডন কৰিবলৈ আজি এই ভিডিঅ'টো লৈ আহিছোঁ। আৰু এই ভিডিঅ'ত আমি কম্পিউটাৰৰ বেচিকেলি আমি কি শিকিব লাগে বা কি শিকাটো আমাৰ বাবে প্ৰয়োজন বা আমাৰ ভৱিষ্যত জীৱনত বেচিক যিখিনি বস্তু আমাৰ কম্পিউটাৰত লাগিব, কম্পিউটাৰৰ যিখিনি বস্তু আমাক লাগিব, সেই বিষয়ে আজি আমি খুব বিস্তাৰিতভাৱে আমি ডিছকাছ কৰিম। ঠিক আছে, গতিকে লেটছ ষ্টাৰ্ট। পোনপ্ৰথমে হ'ল MS Word, মাইক্ৰ'ছফ্ট ৱৰ্ড বুলি কোৱা হয় ইয়াক। মাইক্ৰ'ছফ্ট ৱৰ্ড ইজ দি মষ্ট ইম্পৰ্টেণ্ট টুল অফ কম্পিউটাৰ। তুমি তোমাৰ চাৰিওফালে বা তোমাৰ কিতাপখনৰ প্ৰতিটো পৃষ্ঠা, তুমি ৰাতিপুৱা লাভ কৰা বাতৰ কাকতখনৰ প্ৰতিটো পৃষ্ঠা, সকলোবোৰ টাইপিং, সকলোবোৰ উপন্যাস, নভেল, কমিক, এভৰিথিং যিটো তুমি প্ৰিণ্টেড আকাৰত পোৱা, সেই আটাইবোৰ পেজেই এটা নহয় এটা সময়ত এই মাইক্ৰ'ছফ্ট ৱৰ্ডতেই লিখা হৈছিলে আৰু তাৰপিছত ইয়াক ছপাশালত বা প্ৰিণ্টিং প্ৰেছত প্ৰিণ্ট কৰা গৈছিলে। গতিকে MS Word ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট টুল অফ কম্পিউটাৰ। আৰু যদি তোমালোকে কম্পিউটাৰ শিকিবলৈ গৈছা তেন্তে MS Word শিকাটো নিতান্তই প্ৰয়োজনীয়। আচ্ছা, বেচিকেলি MS Wordৰ এইটো হ'ল তোমাৰ ইণ্টাৰফেচটো এনেকুৱা দেখা যাব। এইখন এখন পেজ, ব্লেংক পেজ বুলি কোৱা হয় ইয়াত। আৰু এই ব্লেংক পেজত তুমি ইয়াতে লিখিব লাগিব, টাইপ কৰি লিখিব লাগিব এইবোৰত। বেচিকেলি আমি ইয়াতে এই পেজটোত কেনেকৈ লিখা হয়, পেজবোৰৰ এলাইনমেণ্ট কেনেকুৱা কৰিব পাৰি, কেতিয়াবা পেজবোৰ ইফালে যাব, কেতিয়াবা পেজবোৰ ইফালে যাব, তুমি সেইবিলাক এটা ধুনীয়া এটা ৰূপ দিব লাগিব লিখি পেলাই। সেইটোৱে শিকিব লাগে MS Wordত। লগতে ইয়াত তুমি ফণ্ট আছে, ফণ্টবোৰ সলনি কৰিব পাৰা, বিভিন্ন ধৰণৰ হেডিং দিব পাৰা। এইবিলাক হেডিং আছে, হেডিং বিভিন্ন ধৰণৰ দিব পাৰা। তুমি কালাৰ আছে, ইয়াতে কালাৰ দিব পাৰা, তুমি ফণ্ট কালাৰ চেঞ্জ কৰিব পাৰা, ফণ্টৰ বিভিন্ন ধৰণৰ ষ্টাইল তুমি দিব পাৰা। বুজি পাইছা? তো বিভিন্ন ধৰণৰ কাম আমি MS Wordৰ দ্বাৰা যিখিনি প্ৰিণ্টিং মেটেৰিয়েল, যিখিনি প্ৰিণ্টিং বস্তু আমি কৰিব লাগে বা আমি ভৱিষ্যতে আমি কৰিম, যিকোনো এছাইনমেণ্ট, যিকোনো প্ৰজেক্ট প্ৰিণ্ট কৰিব লগা হ'লে তুমি MS Word লিখিব লাগিব। সেইকাৰণে MS Wordটো জনাটো খুবেই প্ৰয়োজনীয়। নেক্সট আগবাঢ়ো। দ্বিতীয় হৈছে পাৱাৰ পইণ্ট। য়েছ, ভেৰি ইম্পৰ্টেণ্ট পাৱাৰ পইণ্টটো হৈছে নেক্সট ইম্পৰ্টেণ্ট টুল অফ কম্পিউটাৰ। যদি তুমি কম্পিউটাৰ শিকিব গৈছা তেন্তে MS Wordৰ পিছত শিকিব লাগিব তুমি পাৱাৰ পইণ্ট। আচ্ছা, পাৱাৰ পইণ্টটো কি বস্তু হ'ল? পাৱাৰ পইণ্টটো হ'ল, ধৰা হ'ল তুমি কলেজত বা ডিগ্ৰীত যিকোনো তুমি চেমিনাৰ বা যিকোনো তুমি প্ৰজেক্টত কাম কৰি আছা, ছাপ'জ সেই প্ৰজেক্টত কাম কৰোঁতে প্ৰজেক্টৰ বিভিন্ন ধৰণৰ বস্তুবোৰ, ছাপ'জ মিটিঙত কিবা এখন মিটিং হ'ল আৰু মিটিঙত তোমাক ক'লে যে তুমি তোমাৰ প্ৰজেক্টটো সম্পূৰ্ণভাৱে বিস্তাৰিতভাৱে আমাক বুজাই দিয়া স্ক্ৰীণত। তুমি কেনেকৈ বুজাবা? তেতিয়াই আমাৰ প্ৰয়োজন হয় পাৱাৰ পইণ্ট। তেতিয়া তুমি কি কৰিব লাগিব? এই পাৱাৰ পইণ্টত তুমি শ্লাইড বুলি ক'লে, এইবোৰ হ'ল শ্লাইড, ব্লেংক শ্লাইড আছে ইয়াতে, এইবোৰ আমি ফিল আপ কৰিব লাগিব। এনেকুৱা দেখা যায়, ক্লিক টু এড টাইটেল, ইয়াত আমি টাইটেল ইয়াত কিবা লিখিম। গতিকে এনেকুৱাবোৰ শ্লাইড তোমালোকে বনাই পেলাই এইবোৰ শ্লাইড প্ৰজেক্টৰৰ জৰিয়তে লেপটপ বা ডেস্কটপৰ সহায়ত প্ৰজেক্ট কৰিব লাগে। আৰু প্ৰজেক্ট কৰাৰ লগে লগে তুমি সেইটো আৰামছে ধুনীয়াকৈ মিটিংখনত বুজাব পাৰিবা। গতিকে সেইকাৰণে প্ৰেজেণ্টেশ্যন, নামো সেইকাৰণে প্ৰেজেণ্টেশ্যন, পাৱাৰ পইণ্ট বুলি কয় ইয়াতে, MS পাৱাৰ পইণ্ট বুলি কোৱা হয়। গতিকে প্ৰেজেণ্টেশ্যন ইজ দ্য ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট থিং, তুমি জানিব লাগিব। পাৱাৰ পইণ্টত তুমি যিকোনো ধৰণৰ প্ৰজেক্ট প্ৰেজেণ্টেশ্যন, যিকোনো ধৰণৰ তুমি ভিডিঅ' অডিঅ' এড কৰি ধুনীয়া কৰি তুমি তোমাৰ প্ৰজেক্টটো প্ৰেজেণ্ট কৰিব পাৰা। বেচিকেলি পাৱাৰ পইণ্টটো আমাৰ প্ৰজেক্টৰ কাৰণেহে ব্যৱহাৰ কৰা হয়, প্ৰজেক্ট, মিটিং, এভৰিথিং। এতিয়া মই যিটো ভিডিঅ' ৰেকৰ্ড কৰিছোঁ, এই ভিডিঅ'টোৰ শ্লাইডবোৰ পাৱাৰ পইণ্টত বনোৱা। গতিকে ইয়াৰ পৰা তোমালোকে অনুমান কৰিব পাৰিবা যে পাৱাৰ পইণ্ট খুবেই ইম্পৰ্টেণ্ট। ইয়াৰ পিছত আগবাঢ়িছোঁ। য়েছ, ইয়াৰ পিছত আহিল MS Excel। MS Excel মানে হ'ল মাইক্ৰ'ছফ্ট এক্সেল। MS Excel হ'ল বেচিকেলি আমি আমাৰ যিকোনো গণনাত্মক কাম, যিকোনো কম্পিউটিং কাম কৰিব লগা হ'লে MS Excelত কৰোঁ। ধৰা হ'ল
তোমাক তোমাৰ ক্লাছৰ মনিটৰ বনালে, তোমাক মনিটৰ কৰিব দিলে যে গোটেইকেইজন ল'ৰা ছোৱালী যিবোৰ তেওঁলোকৰ ৰোল নম্বৰ, তেওঁলোকৰ নাম, এড্ৰেছ ইত্যাদিবোৰ, তেওঁলোকে প্ৰতিটো পৰীক্ষাত পোৱা নম্বৰ ইত্যাদিবোৰ তোমালোকক এখন বনাই পেলাই মানে সেইবোৰ বস্তু তোমাক টেলি কৰিব দিলে, মানে সেইবোৰ বস্তু তোমাক যোগান ধৰিব দিলে, গোটাব দিলে। এতিয়া তুমি কি কৰিবা? তুমি এতিয়া যিকোনো এখন ব্লেংক পেজত তুমি তেওঁৰ নাম, তেওঁৰ এড্ৰেছ, তেওঁ পোৱা নম্বৰ, কণ্টেক্ট নাম্বাৰ এটচেট্ৰাটো লিখিব নোৱাৰা, তেনেকৈ বহুত সময় লাগি যাব। গতিকে তেনেকুৱা ক্ষেত্ৰত MS Excelৰ কাম আহি পৰে। MS Excelত তুমি কি কৰিবা? এনেকুৱা কিছুমান চেলছ থাকে, এইবোৰ চেলছ বুলি কোৱা হয়। ইয়াতে তুমি ছাপ'জ ইয়াতে তুমি মানুহজনৰ নাম লিখিলা, ছাপ'জ ইয়াতে তেওঁৰ কণ্টেক্ট নাম্বাৰ, ইয়াতে ছাপ'জ এড্ৰেছ, ইয়াতে পৰীক্ষাত পোৱা নম্বৰ এটচেট্ৰাবোৰ লিখি যাওঁ। খুব ইজিলি আৰু খুব কম সময়ত আমি সেই গোটেইখিনি বস্তু আমি গণনা অথবা আমি খুব ধুনীয়াকৈ সেইবোৰ ড্ৰাফ্ট কৰোঁ। গতিকে তেনেকুৱা ক্ষেত্ৰত MS Excel প্ৰয়োজনীয়তা আহি পৰে। আৰু MS Excelটো ইয়াৰ জৰিয়তে আমি বহুত কাম কৰিব পাৰিম। তোমালোকে যেতিয়া শিকিবা সেই কথা গম পাবা। সেইকাৰণে MS Excelটো শিকা খুবেই ইম্পৰ্টেণ্ট। ইয়াৰ পিছত আগবাঢ়িছোঁ। ইয়াৰ পিছত মষ্ট ইম্পৰ্টেণ্ট বস্তুটো হ'ল ইণ্টাৰনেট। তোমালোক আটাই চাগে জানা ইণ্টাৰনেটৰ ব্যৱহাৰ আৰু ইয়াৰ ইউজেছ বা ইণ্টাৰনেটৰ জৰিয়তে কি কৰিব পাৰোঁ এটচেট্ৰা। যিকোনো আজিকালি শ্বপিং কৰিবলৈ হওক, মেইল কৰিবলৈ হওক, যিকোনো বস্তু উমান ল'বলগীয়া হওক বা নিউজ পঢ়িবলগীয়া হওক, এভৰিথিং ইণ্টাৰনেটৰ জৰিয়তে আমি কৰোঁ। কিন্তু ইণ্টাৰনেটটো সঠিক প্ৰয়োগ আৰু ইণ্টাৰনেটটোক চলোৱা নিয়ম কানুন বহুত আছে। সেইকাৰণে ইণ্টাৰনেটৰ বিষয়ে ভালকৈ জনাটো খুবেই ইম্পৰ্টেণ্ট, দ্য মষ্ট ইম্পৰ্টেণ্ট থিং। ইণ্টাৰনেটত খুব ধুনীয়াকৈ ইয়াত লিখি পেলাই এণ্টাৰ টিপি ব্ৰাউজ কৰিব পাৰিলেই নহয়। ইণ্টাৰনেটত বহুত উপায় আছে আৰু বিভিন্ন ধৰণৰ কামত ইণ্টাৰনেটক খুব সুপ্ৰয়োগ কৰিব পৰা যায়। সেইকাৰণে ইণ্টাৰনেটৰ বিষয়ে ভাল জ্ঞান থকাটো খুবেই ইম্পৰ্টেণ্ট। গতিকে তোমালোকে ইণ্টাৰনেটৰ বিষয়ে জানিব লাগিব। ইয়াৰ পিছত আগবাঢ়িছোঁ। বেচিক নলেজ। বেচিক নলেজ বুলি কওঁতে কিহৰ বেচিক নলেজ? ডেফিনেটলি কম্পিউটাৰৰ বেচিক নলেজ। তোমালোকে চাগে ভাবিছা যে কম্পিউটাৰটো চলাব পাৰিলেইতো হ'ল, বেচিক নলেজ কিয় লাগে? বেচিক নলেজ এইকাৰণে লাগে যে কম্পিউটাৰটো চলাব পাৰিলে নহয়। ধৰা হ'ল তোমাৰ কম্পিউটাৰৰ কিবা এটা মিনিমাল কিবা এটা সৰু এটা ফল্ট ওলাল। গতিকে সেই ফল্টটো ওলালে তুমিতো পেনিক হৈ যাবা যে কি হ'ল কি নহ'ল, এতিয়া মই কি কৰিব লাগিব। তুমি সেই সাধাৰণ বস্তুটোৰ কাৰণে দোকানলৈ যাব লাগিলে, কম্পিউটাৰ মেনুফেকচাৰিং বা কম্পিউটাৰ ৰিপেয়াৰিং চবত যাব লাগিব, তাত আকৌ তোমাৰ টকা পইচা খৰচ এটচেট্ৰা। চ' গতিকে এজন ভাল ছাত্ৰ বা ছাত্ৰী হিচাপে তুমি যেতিয়া এটা বস্তু ব্যৱহাৰ তুমি জানা, লগতে সেই বস্তুটোৰ বেচিক নলেজ এটাকে ভাল কৰাটো, তাৰ হাৰ্ডৱেৰ তাৰ ছফ্টৱেৰছৰ বিষয়ে জনাটো খুবেই ইম্পৰ্টেণ্ট। সেইকাৰণে তোমালোকে অলপ বেচিক নলেজ এবাউট হাৰ্ডৱেৰ আৰু এবাউট ছফ্টৱেৰছ, মানে কম্পিউটাৰৰ হাৰ্ডৱেৰ বুলি কওঁতে তোমাৰ CPU, যেনেকুৱা তোমাৰ ৰেম কেনেকৈ আমি ক্লিন কৰি ৰাখিব পাৰিম, বস্তুবোৰ কেনেকৈ ক'ত ফিট হয়, বেচিক নলেজ কিছুমান। ছাপ'জ মাদাৰবৰ্ড কি বস্তু ইত্যাদিবোৰ, প্ৰিণ্টাৰ কেনেকৈ কানেক্ট কৰিব পাৰি, প্ৰজেক্টৰ কেনেকৈ কানেক্ট কৰিব পাৰি এটচেট্ৰা। ঠিক তেনেকৈ ছফ্টৱেৰছ ভেৰি ইম্পৰ্টেণ্ট ৰোল প্লে কৰে কম্পিউটাৰ হেণ্ডলিঙত। কিছুমান ছফ্টৱেৰছ আছে বহুত ডিস্ক স্পেচ খাব, কিছুমান ছফ্টৱেৰছ আছে তোমাৰ কম্পিউটাৰত ভাইৰাছ হিচাপে সোমাই পেলাই বিভিন্ন ধৰণৰ অলাগতিয়াল কামবিলাক কৰি থাকিব এটচেট্ৰা। মানে এটা হেজাৰ্ড সৃষ্টি কৰিব তোমাৰ কম্পিউটাৰত। সেইকাৰণে ছফ্টৱেৰছৰ জ্ঞান থকাটো খুবেই ইম্পৰ্টেণ্ট, লগতে হাৰ্ডৱেৰ জ্ঞানটো। গতিকে এজ এ চাম কৰি পেলাই মই সেইকাৰণে কৈছোঁ যে বেচিক নলেজ অফ কম্পিউটাৰ চলাব পাৰিলে নহয়, ভিতৰৰ মডেলটো, ভিতৰৰ ষ্ট্ৰাকচাৰবোৰ কেনেকৈ ভাল কৰিব পাৰি, কেনেকুৱা কি, এইবোৰ বস্তু জনাটো খুবেই ইম্পৰ্টেণ্ট। ইয়াৰ পিছত আহিছোঁ ছিকিউৰিটি। কম্পিউটাৰ তুমি যেতিয়াই চলাব শিকিবা, মই ভাবোঁ যে কম্পিউটাৰ হেণ্ডলিঙৰ আগত কম্পিউটাৰ আৰু ইণ্টাৰনেট ছিকিউৰিটিৰ কথা তোমালোকে জানিব লাগে। কিয়নো আজিকালি ইণ্টাৰনেট এটা বহুলভাৱে প্ৰচলিত বস্তু আৰু ইণ্টাৰনেটৰ জৰিয়তে তুমি গোটেই বিশ্বৰ লগত নিজক তুমি কানেক্ট কৰিব। গতিকে এনেকুৱা এটা এক্সপ'জ বস্তু যাৰ লগত তুমি গোটেই বিশ্বৰ লগত সম্পৰ্ক স্থাপন কৰিব পাৰা। গতিকে তেনেকুৱা ক্ষেত্ৰত আজিকালি প্ৰায়ে মানুহক বিভিন্ন ধৰণৰ মিছলিড কৰা দেখা যায়। কিছুমান ঠগবাজি, কিছুমান প্ৰবঞ্চক ইত্যাদিবোৰৰ জৰিয়তে মানুহক মিছলিড কৰা দেখা যায় কিছুমান মানুহে। আৰু সেইকাৰণে তুমি তোমাৰ কম্পিউটাৰ ছিকিউৰিটিৰ বিষয়ে জনাটো খুবেই ইম্পৰ্টেণ্ট। আচ্ছা, কম্পিউটাৰ ছিকিউৰিটিৰ বিষয়ে কেনেকৈ জানিবা তোমালোকৰ লেপটপ বা কম্পিউটাৰটো কেনেকৈ ছিকিউৰ কৰি ৰাখিবা?
তাৰ কাৰণে আহি পৰে এণ্টিভাইৰাছ য়েছ তুমি তোমাৰ লেপটপ বা কম্পিউটাৰ যেতিয়া ইণ্টাৰনেট এক্সেছ কৰিব তেতিয়া এণ্টিভাইৰাছ এটা থকাটো খুবেই ইম্পৰ্টেণ্ট এণ্টিভাইৰাছে কি কৰে যিকোনো ধৰণৰ অনলাইন থ্ৰেট বা যিকোনো ধৰণৰ তোমালোকৰ হাৰ্ডৱেৰ ইছ্যুজ যিকোনো ধৰণৰ ছফ্টৱেৰ ইছ্যুজ ৰিজল্ভ কৰাত সহায় কৰে এণ্টিভাইৰাছে ধৰা হ'ল তুমি তোমাৰ লেপটপ বা কম্পিউটাৰ ইণ্টাৰনেটৰ জৰিয়তে তুমি কিবা এটা অনলাইন পাৰ্চেজ এটা কৰি আছা আৰু অনলাইন পাৰ্চেজ কৰাৰ কাৰণে তুমি তাত অনলাইন ট্ৰানজেকশ্যন বেংক একাউণ্টৰ ট্ৰানজেকশ্যন কৰিব লগা হৈছে তেনে ক্ষেত্ৰত যদি তোমাৰ যদি লেপটপ বা ইণ্টাৰনেট ছিকিউৰিটি নাথাকে তেন্তে কোনোবা বেলেগ ছাইটৰ পৰা কোনোবা বেলেগ ৰিম'ট এক্সেছলি তোমাক লেপটপটো এক্সেছ কৰি তুমি তোমাৰ ভেলুৱেবল যিখিনি ইনফৰ্মেশ্যন আছে তেওঁলোকে সেইখিনি ব্ৰিচ কৰিব পাৰে মানে তেওঁলোকে চুৰ কৰিব পাৰে গতিকে তেনেকুৱা ক্ষেত্ৰত এণ্টিভাইৰাছৰ ৰোল আহি পৰে ইণ্টাৰনেট ছিকিউৰিটি গতিকে তেতিয়া যদি তোমাৰ এণ্টিভাইৰাছ ইনষ্টল থাকে তেতিয়া এণ্টিভাইৰাছে লগালগ তোমাক এটা থ্ৰেট দিব এটা ইনফৰ্মেশ্যন থ্ৰেটৰ এটা ইনফৰ্মেশ্যন এটা দিব যে য়েছ তোমাৰ কম্পিউটাৰটো এটা মেলৱেৰ এটেক হৈছে সেইকাৰণে এণ্টিভাইৰাছৰ কথাটো জানাটো খুবেই ইম্পৰ্টেণ্ট লগতে আপডেটটো কি বস্তু যে এণ্টিভাইৰাছটো ইনষ্টল কৰিলেই নহ'ব যে মাৰ্কেটত মানে বিভিন্ন ধৰণৰ এভৰি উইক বা এভৰি ডে নতুন নতুন ভাইৰাছ ৰেজিষ্টাৰ্ড আৰু যিবোৰক এণ্টিভাইৰাছে তেওঁলোকৰ কোম্পানীবোৰে সেইবোৰ ডিএক্টিভেট কৰাৰ কাৰণে প্ৰগ্ৰেম ছেট কৰে আৰু যদি তুমি আপডেট যদি নকৰা তেন্তে তোমাৰ এণ্টিভাইৰাছটো যিটো নতুন নতুন ভাইৰাছ ৰেজিষ্টাৰ্ড হয় সেইবোৰৰ প্ৰতি এফেক্টেড নহ'ব যদিহে তুমি আপডেট নকৰা সেইকাৰণে আপডেট ইজ এ মাষ্ট লগতে তোমাৰ কম্পিউটাৰটো বা লেপটপটো ভালদৰে পাৰফৰ্মেঞ্চ দিবৰ কাৰণে আপডেট উইকলি মান্থলি আপডেট দিয়াটো খুবেই নেচেচাৰী ঠিক আছে গতিকে এইবোৰ বিষয়ে এটা সম্যক জ্ঞান এতিয়াৰ পৰা তোমালোকে শিকিব লাগিব যাতে পিছলৈ তুমি ভালদৰে এজন ইণ্টাৰনেট চাৰ্ফিং কৰা মানুহ হিচাপে পৰিগণিত হ'ব পাৰা ইয়াৰ পিছত আহিছোঁ যে ইউজ ইয়ৰ কম্পিউটাৰ অৰ লেপটপ অৰ ইণ্টাৰনেট ফৰ গুড পাৰ্পাছ য়েছ ফৰ গুড পাৰ্পাছ এনেকুৱা নহয় যে তোমাৰ হাতত তুমি ইণ্টাৰনেট লাভ কৰিছা তুমি লেপটপ এটা লাভ কৰিছা তুমি দিন ৰাতি কেৱল গেমিঙত ব্যস্ত আছা দিন ৰাতি কেৱল ইণ্টাৰনেটত ছ'চিয়েল ছাইটত ব্যস্ত আছা এনেকুৱা নহয় তুমি এটা টেকন'লজি পাইছা সেই টেকন'লজি ফৰ দি বেটাৰমেণ্ট অফ ইয়ৰ চেল্ফ তুমি তোমাৰ ডেভেলপমেণ্টৰ কাৰণে সহায় কৰা ইউজ কৰা ইয়াক বেনিফিট অফ আদাৰ্ছ বেলেগৰ বেনিফিটৰ কাৰণে তুমি ইউজ কৰা মনত ৰাখিবা when power comes to you it comes with responsibility গতিকে যেতিয়া তুমি পাৱাৰ লাভ কৰিবা কি পাৱাৰ ইণ্টাৰনেট ইজ এ পাৱাৰ আজিৰ যুগত ইণ্টাৰনেট মানে কি হ'ল এটা পাৱাৰ গতিকে যেতিয়া তুমি পাৱাৰ লাভ কৰিছা এই পাৱাৰটো লাভ কৰাৰ লগে লগে তোমাৰ ওপৰত বিভিন্ন ধৰণৰ ৰেছপনচিবিলিটিজ আহি পৰে সেইকাৰণে যাতে তুমি তোমাৰ এই পাৱাৰটো ভালৰ কাৰণে ইউজ কৰা যাতে বেলেগৰ বা নিজৰ অপকাৰ নহয় বা বেলেগৰ অপকাৰ নহয় লগতে নিজৰ অপকাৰো নহয় তেনেকুৱা ক্ষেত্ৰত ইয়াক ব্যৱহাৰ কৰিবলৈ শিকিবা এতিয়াৰ পৰা শিকিলেহে পিছলৈ তোমালোকে নিজক এজন ভাল ছাত্ৰ বা ছাত্ৰী হিচাপে গঢ় তুলি দিব পাৰিবা আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালা মই দিয়া পইণ্টকেইটা খুব ইম্পৰ্টেণ্ট আৰু কম্পিউটাৰ শিকিব গ'লে এইকেইটা শিকাটো খুবেই নেচেচাৰী আৰু লগতে যিসকলে শিকিব পৰা নাই কম্পিউটাৰ তেওঁলোকৰ কাৰণে মই এটা কোৰ্চ নিশ্চয়কৈ আমি উলিয়াম গতিকে আজিলৈ ইমানে নেক্সট ভিডিঅ'টোত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ